আজি নলবাৰীত মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা নলবাৰীত নির্মীয়মান খগ্ৰাপাৰ মেডিকেল কলেজৰ নিৰ্মাণৰ বুজ লৈছে মন্ত্ৰীগৰাকীয়ে ইয়াৰ পূৰ্বে অমিত শাহৰ ভ্ৰমণৰ কাৰ্যসূচী পৰ্যবেক্ষণ কৰাৰ লগতে এক মাংগলিক কাৰ্যসূচীত ভাগ লৈ মন্ত্ৰীগৰাকীয়ে কৃষ্ণমী আপোনালোকক দেখুৱাইছো এই সন্দৰ্ভত আমাক অধিক খবৰ দিব নলবাৰীৰ ব্যুৰ চিফ ব্ৰজেন তালুকদাৰ ব্ৰজেন স্বাস্থ্যমন্ত্রী আজি স্বাস্থ্য তথা বিত্তমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা দুটাকৈ কার্যসূচী লৈ নলবাৰীলৈ আহিছে দুটা নহয় তিনিটা কার্যসূচীতে তেওঁ ইতিমধ্যে অংশগ্রহণ কৰিছে প্রথম কার্যসূচী হিসাবে তেওঁ ইতিমধ্যে 24 জানুৱাৰীত যিহেতু ইয়াত নলবাৰীলৈ অমিত শাহ আহিব গতিকে অমিত শাহৰ যি সভাস্থলী পাইকারগুচিৰ সমীপৱৰ্তী কেন্দুকুচি তাত ইতিমধ্যে তেওঁ সেই স্থান পৰ্যবেক্ষণ কৰিছে আৰু তাৰ পিছতে তেওঁ দ্বিতীয়টো কাৰ্যসূচী হিচাপে যি আচলতে সাংগঠনিক সম্পাদক ৰাজ্যিক সাংগঠনিক সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা সেই ফণীন্দ্ৰনাথ শৰ্মাৰ যি আচলতে বাসভৱন আছে তাত মনসা পূজা হৈছে গতিকে সেই মনসা পূজাতো তেওঁ অংশগ্ৰহণ কৰিছে আৰু তাৰপিছত তেওঁ ইতিমধ্যে আহি নলবাৰী যি খগ্ৰাপাৰত যি মেডিকেল কলেজ স্থাপন কৰা হৈছে সেই মেডিকেল কলেজত ইতিমধ্যে তেওঁ উপস্থিত হৈছে আৰু এই মেডিকেল যি কলেজ সেই মেডিকেল কলেজৰ ইতিমধ্যে তেওঁ কিছু ইয়াত ইয়াত যি বিষয়াসকল আছে বা ইয়াৰ জিলা প্ৰশাসনৰ যিসকল বিষয়া আছে আৰু বিষয়াসকলৰ ইতিমধ্যে বিষয়াসকলক লৈ তেওঁ ইয়াত সমবেত হৈছে বিষয়াসকলৰ লগত কিছু আলোচনাত মিলিত হৈছে আমি সমগ্ৰ ইতিমধ্যে ফুটেজসমূহ দেখিবলৈ পাইছে আৰু যথেষ্ট লোক ইয়াত সমবেত হৈছে আৰু সকলোলোকে দেখিবলৈ পাইছে আমি বাহিৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম ইতিমধ্যে যিসমূহ ইয়াত ভৱনসমূহ নিৰ্মাণ কৰা হৈছে ভৱনসমূহৰ অগ্ৰগতি সম্পৰ্কত আচলতে তেওঁ ইয়ালৈ আহিছে অগ্ৰগতি কিমান হৈছে কিমান কাম আগবাঢ়িছে সকলো তেওঁ তন্ন তন্নকৈ ইয়াত বিষয়াসকলৰ লগত বা ইয়াৰ যি নিৰ্মাণ কাৰ্যৰ লগত জড়িত আছে সেইসকলৰ লগত ইয়াত মিলিত হ'ব আলোচনাত আমি দেখুৱাইছোঁ আমি বাহিৰৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইতিমধ্যে যথেষ্ট কাম আগবাঢ়িছে আৰু সেই যি কামৰ অগ্ৰগতি সেই কামৰ অগ্ৰগতি সম্পৰ্কতে আচলতে তেওঁ ইয়ালৈ আহিছে আমি সমগ্ৰ দৃশ্য আমি পোনপটীয়াভাৱে দেখুৱাবলৈ আছোঁ এয়া হ'ল নলবাৰী যি মেডিকেল কলেজ খগ্ৰাপাৰৰ সমীপৱৰ্তী স্থানত যি মেডিকেল কলেজ স্থাপন হৈ আছে এই মেডিকেল কলেজৰ আমি গোটেই ভৱনবিলাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কামৰ ইতিমধ্যে যথেষ্ট আগবাঢ়িছে আৰু সেই কামৰ অগ্ৰগতি সম্পৰ্কত আচলতে ইয়াত বিতং তথ্য তেওঁ জানিবলৈ ইয়ালৈ আহিছে আৰু অহাৰ লগে লগে ইয়াত বিষয়া স্বাস্থ্য বিভাগৰ যিসকল বিষয়া আছে কৰ্মচাৰী আছে নিৰ্মাণ কাৰ্যৰ লগত যিসকল জড়িত লোক আছে সকলো লোকেই ইয়াত সমবেত হৈছে আৰু তেওঁলোকৰ পৰা গোটেই যি সমগ্ৰ প্ৰক্ৰিয়াটো কেনেধৰণে চলিছে সেয়া জানিবলৈ চেষ্টা কৰিব আমি সমগ্ৰ দৃশ্য পোনপটীয়াভাৱে দেখুৱাইছোঁ আমি খন্তেক পিছতে যেতিয়া সভা সমাপন হ'ব তাৰপিছত আমি গোটেই তেওঁৰ পৰা বিতংভাৱে জানিবলৈ চেষ্টা কৰিম কিন্তু এটা কথা ক'ব লাগিব যে আজি নলবাৰীত তিনিটা কাৰ্যসূচী লৈ ইতিমধ্যে ৰাজ্যৰ স্বাস্থ্য তথা বিত্ত তথা শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হৈছে মেদিনী হয় ব্ৰজেন আপোনাক ধন্যবাদ জনাইছোঁ ইপিনে শনিবাৰে 65টা স্থানত 6,500 লোকে গ্ৰহণ কৰিছে ভেকচিন কোভিড ভেকচিন সন্দৰ্ভত এই মন্তব্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভেকচিন গ্ৰহণ কৰা কোনো লোকৰে এই পৰ্যন্ত কোনো পাৰ্শ্বক্ৰিয়া হোৱা নাই লগতে প্ৰথম পৰ্যায়ত পূৰ্ব নিৰ্ধাৰিত 2,00,000 লোকক ভেকচিন ল'বলৈ আহ্বান স্বাস্থ্যমন্ত্ৰীগৰাকীৰ যোৱাকালি আমি সমগ্ৰ অসমজুৰি 65টা স্থানত কোভিড ভেকচিন প্ৰায় 6,500 ব্যক্তিক আমি কোভিড ভেকচিন দিলোঁ আৰু কাৰো শৰীৰতে এই পৰ্যন্ত কোনো পাৰ্শ্বক্ৰিয়া দেখা পোৱা নাই যদিও খুব তৎকালীন কিন্তু তথাপিতো আমি নিশ্চিত যে বিজ্ঞানীসকলে যি ধৰণে আমাক কৈছিল তেওঁলোকে বেজীটো দিওঁতে অলপ বিষাব বুলি কৈছিল কিন্তু কালি বেজী লোৱাৰ পিছত মই চবকে সুধিছোঁ যে সামান্যতম বিষখিনিও তেওঁলোকৰ হোৱা নাই গতিকে তাৰ ফালৰ পৰা মই ভাবোঁ যে বিজ্ঞানীসকলে যিমান কৈছে তাতকৈ এই ভেকচিনটো বেছিহে সুৰক্ষিত সেইবাবে সকলোৱে আগবাঢ়ি আহিব লাগে যি 2,90,000 মানুহৰ নাম প্ৰথম তালিকাভুক্ত হৈছে তেওঁলোকে আগবাঢ়ি আহি ভেকচিনটো ল'ব লাগে